দৰমহাৰে নচলা হৈছে এখন দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ সংসাৰ। সেইবাবেই প্ৰধানমন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰিব বিচাৰিছে। প্ৰধানমন্ত্ৰী হোৱাৰ পাছতেই কমি আহিছিল তেওঁৰ পূৰ্বতকৈ উপাৰ্জনৰ পৰিমাণ। কম দৰমহাৰ বাবে বহুতেই কোনো চাকৰিৰ আন চাকৰিলৈ যোৱাটো এক স্বাভাৱিক ঘটনা। কিন্তু একেই কাৰণতে যদি কোনো এখন দেশৰ প্ৰধানমন্ত্ৰীয়ে পদ এৰি যোৱাৰ কথা কয়, শুনি হয়তো মোৰ দৰে আপোনাৰো আচৰিত লাগিছে। কিয়নো আমাৰ দেশত এবাৰলৈ যদি বিধায়ক হয়, তেন্তে সাত পুৰুষলৈ খাব পৰাকৈ গোটাই থৈ যায় ধন আৰু সম্পত্তি। কিন্তু ধনৰ অভাৱত কোনো এখন দুখীয়া দেশৰ প্ৰধানমন্ত্ৰীয়ে পদত্যাগ কৰিবলৈ বিচৰা নাই। ব্ৰিটেইনৰ দৰে এখন ধনী দেশৰ প্ৰধানমন্ত্ৰীয়ে এবাৰ পদত্যাগ কৰিব বিচাৰিছে কম উপাৰ্জনৰ বাবে। এইগৰাকী ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনক আপুনি নিশ্চয় চিনি পায়। কিন্তু বৰিছ জনছনৰ দৰমহা বহুত কম। যিখিনি দৰমহা পায়, প্ৰধানমন্ত্ৰী নহ'লে তাতোকৈ অধিক ধন উপাৰ্জন কৰিব পাৰে। ইমান কম টকাৰে তেওঁ সংসাৰৰ খৰচ চলাব নোৱাৰা হৈছে। শেহতীয়াকৈ তেওঁৰ ঘনিষ্ঠ মহলত জনছনে হেনো এনেকৈয়ে কৈছে। তাৰ লগতে পদত্যাগ কৰাৰ কথাও হেনো চিন্তা চৰ্চা কৰিছে তেওঁ। খবৰ অনুসৰি ব্ৰিটেইনৰ এগৰাকী প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ দলৰ এগৰাকী সাংসদৰ উদ্ধতিৰে কোৱা হৈছে যে তেওঁ আৰু প্ৰধানমন্ত্ৰী পদত থাকিব বিচৰা নাই। বৰ্তমান ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ বাৰ্ষিক দৰমহা হৈছে 150,000 পাউণ্ড। কিন্তু আচৰিত হ'ব আপুনি শুনি, ইয়াৰ পূৰ্বে তেওঁ এখন কাকতত স্তম্ভ লিখিয়েই বছৰি প্ৰায় 2,75,000 পাউণ্ড উপাৰ্জন কৰিছিল। তদুপৰি মাহত দুখনকৈ ছেমিনাৰত ভাষণ দি উপাৰ্জন কৰিছিল তেওঁ প্ৰায় 1,60,000 পাউণ্ড। আৰু সেইবাবে প্ৰধানমন্ত্ৰী হোৱাৰ পাছৰে পৰা এতিয়া জনছনৰ উপাৰ্জন কমি আহিছে। সেইবাবে তেওঁ পৰিয়াল চলোৱাত অসুবিধাৰ সন্মুখীন হৈছে। খবৰ অনুসৰি বৰিছ জনছনৰ ল'ৰা ছোৱালীৰ পঢ়া শুনা পূৰ্বৰ পত্নীক ভৰণপোষণ দিয়াৰ বাবে প্ৰতিমাহে বহু টকা খৰচ কৰিবলগীয়া হয় জনছনে। এইবোৰ কাৰণতে তেওঁ এনে সিদ্ধান্ত লোৱা বুলি কোৱা হৈছে। অৱশ্যে এতিয়াই নহয়, ব্ৰেক্সিট সম্পৰ্কীয় সকলো সমস্যাৰ সমাধান তথা কৰোনা পৰিস্থিতি দূৰ হোৱাৰ পাছতে এই বিষয়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে গ্ৰহণ কৰিব চূড়ান্ত সিদ্ধান্ত। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনি। সাধাৰণ মছলাৰে অসাধাৰণ সোৱাদ অসম্ভৱ। আহাৰৰ সোৱাদৰ বাবে উত্তম মছলা হৈছে এভৰিডে হালধি গুড়ি, জলকীয়া গুড়ি, গৰম মছলা আৰু মিট মছলা। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট।